नमस्कार खोरु खोरु किंतु भय लगा किसु भौतिक घटना लय प्रत्येक दिनाखनर दरे मय झरना आही आपनल कर सबैसै आरो आजि लय हिसो दिबुगर मरानर पुरा चिनमय लिखि पथिवा एक परखि हरणकारी अभिकथा केतियाबा आमार लगत एनेका किसुमान घटना घटे जाक आमी पाहुरु बुलियो पाहुरि बनवारे तने घटना चिनमय खोरु थाकते जे लगत घटिसिले ताक आपनलकर आगत बिबरी कम किंतु तार आगत अनुरोध करिसु जदि हे आपुनी मोर यूट्यूब चनेल तो सबस्क्राइब करा नै जदि बेन पाए सबस्क्राइब करि थबो आरो इन्स्टाग्राम थका अकाउन्ट तो नपहरबे अनुरोध करूँ जिसक ये भिडिओबूर अलग आमनी कर सत्यतार ऊपर अलग प्रश्न आसेलोक जो भिडिओ चार विरत थके कारण आपनलोके आपनलोकर सत्य अभिज्ञतार मूल शेयर कर तक मैं आपनलोकर मजद विलाय दिसु गति के जिसक असुविधा पासे मोर शितान मोर मानने पेज और बहु शितान कथ कई थे भिडिओबूर आपनलोके उपभोग पे एतिया पिछे आग बढ़ू चिन्मय लगतनो कि हल चिन्मय सरकालर यह घटना तेतिया तेओं बहुत सर आरो माक देउताक आरो ककायेक बायेक माने तेओं परियालर आटाइतकै सरु एदिनाखनर कथा माके एखन बिया खाबोलै जाबो आरो चिन्मयक लगत लै जाम बुली कसे गतिके तेओं बिराट बेसि फुर्ति कारण ककायेक आरो बायेकक निनिये सेहे माझे माझे ककायेक बायेकक हि जुकायो आसे जे तहतक निनियेसा आरो माये मोक आटाइतकै बेसि ভাল পায় কারণে মোক লৈ যাব তেতিয়া মাকে দুই এবাৰ তাক ধমক নিদিয়া নহয় তাক কৈছে যে ককায়েৰ আৰু বায়েৰৰ পোহা আছে আৰু হোমৱৰ্ক থকাৰ কাৰণেহে তাহাতক নিনিও তোৰ যিহেতু একো নাই গতিকে ইয়াত উৎপাত কৰি থকাতকৈ মোৰ লগতে যাবি বল এতিয়া পিছে দাদা আৰু বাক দিগদাৰ কৰি নাথাকিবি ইটো ৰুমত যিটো ৰুমত আমাৰ আলনাডাল আছে তাৰ ওপৰতে তোৰ কাপোৰযোৰ উলিয়াই থৈছোঁ যা লৈ আহগৈ মই তোক উলিয়াই দিম সেইবুলি মাকে আকৌ ওলোৱাত লাগিলে মাকে চাদৰ মেখেলা পিন্ধি আছে গতিকে চিন্ময়ো বিৰাট ফূৰ্তিৰে কাষৰ ৰুমটোলৈ গৈছে আৰু কাপোৰযোৰ দেখিছে ধুনীয়া কাপোৰ এযোৰ মাকে ইস্ত্ৰি কৰি একদম আলনাত থৈ দিছে সেই কাপোৰযোৰ আনিবলৈ হাতখন আগবঢ়াইছেহে মাত্ৰ আলনাৰ পিছফালৰ পৰা কোনোবাই তাৰ হাতখন টানিছে সি চক খাই উঠিলে উঠি হাতখন পিছুৱাই দিলে অলপ সময় সি থমকি ৰল মানে কি হ'ল তাৰ লগত সি ধৰিব নোৱাৰিলে তাৰপিছত ভাবিলে এহ এনেই হৈছে নেকি সেইবুলি সি আকৌ কাপোৰযোৰ আনিবৰ কাৰণে হাতখন আগবঢ়ালে এইবাৰো কিন্তু সেই একেই ঘটনা কোনোবাই তাৰ হাতখনত থাপ মাৰি ধৰিছে আৰু ভিতৰলৈ টানি নিছে এইবাৰ কিন্তু চিন্ময় আৰু থাকিব নোৱাৰিলে বিৰাট উৎকট এটা চিঞৰ মাৰি বিৰাট ভয় খালে আৰু লগে লগে কান্দি কান্দি মাকৰ ওচৰলৈ গ'ল আৰু মাকক খাবতি ধৰিলে আৰু হুক হুকাই কান্দিবলৈ ধৰিলে মানে কি হৈছে সি ক'ব পৰা নাই কিন্তু ভয়ত সি বিৰাট কান্দিছে মাকে বাৰে বাৰে সুধিছে যে কি হ'ল তই কিয় কান্দিছ ক'ৰবাত দুখ পালি নেকি নাই সি একো ক'ব নোৱাৰে কেৱল কান্দি আছে আৰু মাকক খাবতি ধৰিছে তেতিয়া মাকে বায়েকক ক'লে যাচোন যা পানী অলপ লৈ আহগৈ বায়েকে ষ্টীলৰ গ্লাছ এটাতে পানী অলপ আনিলে সি পানীখিনি খোৱাৰ পাছত অলপ শান্ত হ'ল তাৰপিছত যেতিয়া মাকে সুধিলে যে কি হ'ল তই কিয় কান্দিছিলি তেতিয়া কৈছে যে মা সেইটো ৰুমত কোনোবা আছে মোক হাতখন থাপ মাৰি ধৰিছে মাকে তেতিয়া কৈছে কোন থাকিব ঘৰত আমি চাৰিটা প্ৰাণী তিনিওটা এইটো ৰুমতে আছোঁ আৰু ককায়েৰ বাইৰে ফুট ধেমালি কৰাহেঁতেন মই গম পালোহেঁতেন তাহাঁতো ইয়াতে বহি পঢ়িয়ে আছে গতিকে তাত কোনো নাই তই এনেই ভয় খাইছ চাগে তেতিয়া চিন্ময় আকৌ ক'লে যে নহয় মা সঁচাকৈ তাত কোনোবা আছে আলনাৰ পিছফালৰ পৰা মোৰ হাতখন এবাৰ নহয় দুবাৰকৈ টানিছে মোক মানে চুচৰাই লৈ যাব লৈছিলে মাকে তেতিয়া ক'লে যা এনেই অদৰকাৰী কথা কিছুমান কৈ থাকক সেইবুলি কৈ কথাটো পাতলাই দিলে চিন্ময় পিছে বৰ ভয় খালে সেইদিনাখন বিয়া খাবলৈ গ'ল যদিও সেই কথাটো তাৰ মনলৈ বাৰে বাৰে আহি থাকিলে যে আচলতে সেইটো কি আছিলে সেইদিনটো তেনেকৈ পাৰ হ'ল লাহে লাহে চিন্ময় কথাটো পাহৰিলে তাৰপিছত এদিনাখনৰ কথা ককায়েক বায়েক যেতিয়াই স্কুললৈ ওলাই তেতিয়াই চিন্ময় কন্দা কুটা হুলস্থুল তাকো লগতে যাবলৈ লাগে কিন্তু মাকে যেনে তেনে তাক ফুচুলাই ৰাখি থয় যিহেতু তাক তেতিয়ালৈকে স্কুলত নামভৰ্তি কৰোৱা নাছিলে সেয়েহে ঘৰতে পঢ়িবি বৰ মোৰ লগত থাকিব লাগিব বুলি কৈ পেলাই ৰাখি থয় আৰু ককায়েক বায়েক সেইদিনাখন স্কুললৈ গ'ল সেইদিনাও সি উৰাই ঘূৰাই কান্দিছে আৰু যাবলৈ লাগে তাৰপিছত যেনিবা মাকে যেনে তেনে ফুচুলালে আৰু সি তেতিয়া কি কৰিছে ঘৰতে এখন সৰু চাপৰ চাং আছিলে তাত জাতিলাও বগাবৰ কাৰণে দেউতাকে ধুনীয়াকৈ চাংখন নতুনকৈ বনাইছে সি কৰিছে কি মানে চোতালতে চাংখন আছে চাংখনত উঠিবলৈ চেষ্টা কৰিছে সি উঠি থাকোঁতেই জেওৰাৰ ফালে এবাৰ ঘূৰি চাওঁতে দেখিছে এজনী ক'লা কিচকিচিয়া কাপোৰ পিন্ধা ছোৱালীজনীও ক'লা গোটেই মানে অৱয়বটোৱে ক'লা ছোৱালী এজনী থিয় হৈ আছে সৰু ছোৱালী তাৰ বয়সৰে হ'ব গতিকে সি অলপ মন দি চাইছে কোন হয় সি ধৰিব পৰা নাই কিন্তু কোন সেই ছোৱালীজনী কিন্তু ছোৱালীজনী আচৰিত ধৰণে তালৈ বিৰাট ভয় লগাকৈ চাই হাঁহি আছে আৰু দাঁতকেইটা ওলাই আছে দাঁতকেইটা একদম শুভ্ৰ বগা কিন্তু ছোৱালীজনী একদম কিচকিচিয়া ক'লা সেইটো ঘপককৈ ভয় খাই গ'ল ভয় খাই সি লগে লগে মূৰটো ঘূৰাই মাকক চিঞৰিছে মা কোনোবা আহিছে বুলি কৈ মাকক চিঞৰিছে আকৌ ঘূৰাই চাইছে ছোৱালীজনী নাই
তেতিয়া সি আকৌ ভয় খালে, আকৌ হুকহুকাই কান্দিছে, চিঞৰি চিঞৰি কান্দিছে, মানে মাকক কৈছে যে মা মই বিৰাট ভয় খাইছোঁ, কোনোবা এইমাত্ৰ থিয়হি আছিলে একদম ক'লা কিচকিচিয়া ছোৱালী এজনী, কোন হয় মই নাজানো, ভূত ভূত সেইবুলি কৈ চিঞৰবাখৰ কৰি কান্দিছে। মাকে আকৌ তাক কোলাত উঠাই লৈ সান্তনা দিছে আৰু মানে কৈছে যে একো নহয়, তাত কোনো নাই, তই এনেই ভয় খাইছ। সেই ঘটনাটো তেনেকৈ গ'ল, মাকে কথাটো আকৌ পাতলাই দিলে সৰু ল'ৰা এনেই ভয় খাইছে বুলি। তাৰপিছতো সি প্ৰায়ে অনুভৱ কৰে যে তাহাঁতৰ ঘৰটোৰ চৌপাশে কোনোবা দুই চাৰিটা মানুহ ঘূৰি ফুৰে, ক'লা ক'লা মানে ছায়া কেইটামান ঘূৰি ফুৰে, সি প্ৰায়ে সেই ছায়াকেইটা দেখে আৰু দেখি ভয় খায়। আৰু তেতিয়া মানে সৰুকালটো তাৰ বৰ ভয়েৰেই পাৰ হ'ল, প্ৰায়ে তাৰ জ্বৰ উঠি থাকে, ভয় খায়, ৰাতি সাৰ পাই যায় ভয়ত, তাৰপিছত কান্দে, গতিকে এই গোটেই ঘটনাবোৰ ঘটে। তাৰপিছত লাহেকৈ মানে মাক দেউতাকেও ভাবিলে যে ইয়াত এনেকৈ থাকিলে ল'ৰাটোৰ স্বাস্থ্যটো আৰু বেয়া হৈ যাব, সেইবুলি তেওঁলোকে ঘৰটো সলাই দিলে। এতিয়া চিন্ময় ডাঙৰ হ'ল, কিন্তু চিন্ময় সেই কথাবোৰ এতিয়াও স্পষ্ট মনত আছে আৰু লিখিছে যে এই কাহিনীবোৰ সেইকাৰণে তেওঁ বিশ্বাস কৰে, যিসকলে লিখি পঠিয়ায়, যিসকলৰ লগত এই ঘটনাবোৰ ঘটে তেওঁলোকেহে আচলতে জানে কিমান ভয় লগা ঘটনা। চিন্ময় এতিয়াও যেতিয়া সেই কথাবোৰ ভাবে বা ৰাতি যেতিয়া কেতিয়াবা মনত পৰে তেতিয়া চক খাই উঠে আৰু বিৰাট বেছি ভয় লাগে। সেই ভয়টো কিন্তু সেই আগৰ দিনৰ একেটা ভয়েই, মানে ডাঙৰ হ'ল যদিও সেই ভয়টো তেওঁৰ পৰা গুচা নাই, আজিও তেওঁ ভয় খায়, সেই কলা চাঁবোৰ আহিব বুলি ভয় খায় আৰু মাজে মাজে ভাবে যে আচলতে সেই কলা চাঁবোৰ আচলতে কাৰ আছিলে আৰু কোনে কেৱল তাকেই দেখা দিছিলে আৰু দেখা দি কি ক'বলৈ চেষ্টা কৰিছিলে। এনেকুৱা ঘটনা কেৱল চিন্ময়ৰ লগতেই নহয়, বহুতৰ লগত ঘটে, সেয়েহে প্ৰত্যেক দিনাখন একো একোটা ঘটনা মই শ্বেয়াৰ কৰি আছোঁ। আপোনাৰ লগতো ঘটা এনেকুৱা ভৌতিক ঘটনা মোৰ লগত শ্বেয়াৰ কৰিবৰ কাৰণে মেছেঞ্জাৰত মোলৈ এটা মেছেজ কৰিব, আজিৰ এই ভিডিঅ'টো শুনি কেনেকুৱা পালে জনাবৰ কাৰণে কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এটা ঘটনা লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিম, এতিয়ালৈ আহিছোঁ, ধন্যবাদ।